ভূষণ চৌধুরী রাজনীতির পৰা অৱসৰৰ কথা ঘোষণা করলে আনুষ্ঠানিকভাবে সাংসদ ফণী ভূষণ চৌধুরী নমস্কার নিউজ এইটিন অসমৰ ডিজিটেল লাইভলৈ স্বাগতম জনাইছো মই মৌসুমী শর্মা বৰুৱা আৰু আজিৰ দিনটোৰ এইটো এটা বিশেষ খবৰ আৰু এই বিশেষ খবৰটোৱে হৈছে যে এগৰাকী অগপৰ জ্যেষ্ঠ নেতা এগৰাকী বৰ্ষীয়ান ৰাজনীতিবিদ সাংসদ বৰ্তমান তেওঁ বৰপেটাৰ সাংসদ আৰু বৰপেটাৰ সাংসদ ফণী ভূষণ চৌধুৰীয়ে তেওঁ অৱসৰৰ কথা ঘোষণা কৰিছে নিৰ্বাচনী ৰাজনীতিৰ পৰা তেওঁ অৱসৰ ল'ব অৰ্থাৎ আৰু তেওঁ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা নকৰে আজি এই গুৰুত্বপূৰ্ণ ঘোষণাটো তেওঁ আনুষ্ঠানিকভাৱে আজি কৰিছে কিন্তু কথা হৈছে যে এগৰাকী তেওঁ এনেকুৱা ৰাজনীতিবিদ যিগৰাকীয়ে তেওঁ একেৰাহে আঠবাৰকৈ বিধায়ক হৈছে তেওঁ এবাৰো নিৰ্বাচনত তেওঁ হৰা নাই তেওঁ একেৰাহে আঠবাৰকৈ এটা সমষ্টিতে তেওঁ বিধায়ক হৈছে অৰ্থাৎ তেওঁ কিমান জনপ্ৰিয় তেওঁৰ সমষ্টিত তাৰ পৰাই বুজা যায় যে ৰাইজে তেওঁক কিমান ভাল পায় ৰাইজে তেওঁক কিমান বিচাৰে গতিকে একেৰাহে সেইগৰাকী বিধায়কে তেওঁ আঠবাৰকৈ তেওঁ বিধায়ক হৈছে এটা সমষ্টিৰ পৰাই আৰু তাৰ পিছত কিন্তু তেওঁ এই সিদ্ধান্তটো কিয় গ্ৰহণ কৰিলে যিহেতু তেওঁৰ এতিয়াও বয়স আছে বয়স এনেকুৱা নহয় যে তেওঁৰ বয়স পাৰ হৈ গৈছে যিটো 75 বছৰ বুলি কোৱা হয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নিজেই ঘোষণা কৰিছিলে যে 75 বছৰৰ পিছত ৰিটায়াৰমেণ্ট ল'ব লাগে ৰাজনীতিবিদে আৰু সেই যিটো এটা বয়স এনেকুৱা নহয় যে তেওঁৰ সেই বয়স পাৰ হৈ গৈছে সেইবাবে তেওঁ এই ঘোষণাটো কৰিছে কিন্তু কিয় তেওঁ এই ঘোষণাটো কৰিলে এগৰাকী জনপ্ৰিয় ৰাজনীতিবিদ নিজৰ সমষ্টিত তেওঁ যথেষ্ট জনপ্ৰিয় যাৰ বাবে তেওঁ একেৰাহে আঠবাৰকৈ এটা সমষ্টি অৰ্থাৎ আপোনালোকে নিশ্চয় জানে যে বঙাইগাঁৱৰ তেওঁৰ বিধায়ক বঙাইগাঁও সমষ্টিৰ তেওঁ বিধায়ক আৰু সেই বঙাইগাঁও সমষ্টিৰ পৰাই একেৰাহে তেওঁ আঠবাৰকৈ জয়ী হৈছে বিধায়ক হৈছে অগপৰ পৰা এজিপিৰ ফালৰ পৰা গতিকে 1985 চনৰ পৰাই তেওঁ যিহেতু নিৰ্বাচনী ৰাজনীতিত প্ৰতিদ্বন্দ্বিতা কৰিছিল আৰু সেই 1985 চনৰ সেই প্ৰথমটো তেওঁ যি প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল সেই তেতিয়াৰ পৰাই তেওঁ যিহেতু ৰাইজৰ মৰম বুটলিবলৈ সক্ষম হৈছে তেওঁ জয়ী হৈছে আৰু তাৰ মাজত এবাৰো তেওঁ থমকি ৰোৱা নাই এবাৰো তেওঁ ৰাইজে তেওঁক অগ্ৰাহ্য কৰা নাই প্ৰত্যেকবাৰেই একেৰাহে তেওঁ আঠবাৰকৈ জয়ী হৈছে বঙাইগাঁও সমষ্টিৰ পৰা অগপৰ বিধায়ক হিচাপে আৰু সেইগৰাকী ফণী ভূষণ চৌধুৰীয়ে আজিৰ দিনটোত কিয় এনেকুৱা এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত তেওঁ ল'লে তাক লৈ প্ৰশ্ন উত্থাপন হৈছে যে এতিয়াই তেওঁ তেনেকুৱা সিদ্ধান্ত কিয় ল'লে যে তেওঁ আৰু নিৰ্বাচনত কিয় প্ৰতিদ্বন্দ্বিতা নকৰে তেওঁৰ লক্ষ্য আছিল নেকি যে তেওঁ এবাৰ সাংসদ হ'ব আৰু তেওঁ যিহেতু 2024ত এই লোকসভা নিৰ্বাচন যিটো পাৰ হৈ গ'ল তাত বৰপেটা সমষ্টিৰ পৰা তেওঁক প্ৰাৰ্থিত্ব দিলে দলে অগপৰ ফালৰ পৰা গতিকে তাত তেওঁ জয়ী হ'ল তেওঁ সাংসদ হ'ল তেওঁৰ লক্ষ্যই আছিল নেকি সিমানলৈকে যে সাংসদ হোৱাৰ পিছত আৰু তেওঁ নিৰ্বাচনী ৰাজনীতিৰ পৰা তেওঁ আঁতৰি যাব তেওঁ আৰু নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা নকৰে তেনেকুৱা ধৰণৰ তেওঁৰ কিবা মনত তেনেকুৱা কিবা কথা আছিল নেকি কিন্তু আচল কথা সেইটো নহয় আচল কথাটো হৈছে বেলেগ আচল কথাটো হৈছে এইটোৱেই যে ৰাজ্যত এতিয়া উপ নিৰ্বাচনৰ বতাহ বলিছে যিহেতু নৱেম্বৰত উপ নিৰ্বাচন আছে আৰু সেই উপ নিৰ্বাচনত বঙাইগাঁও সমষ্টিৰ পৰা যিহেতু তেওঁ যিহেতু বৰপেটাৰ পৰা সাংসদ হৈ জিকিলে বঙাইগাঁও সমষ্টিত এতিয়া উপ নিৰ্বাচন হ'ব সেই ঠাইটুকুৰা খালী হৈ আছিলে কোন হ'ব বঙাইগাঁৱৰ উত্তৰসূৰী তাক লৈ বিভিন্ন সময়ত এটা তাত প্ৰশ্ন উত্থাপন হৈছিল আৰু অগপৰ মাজত বিশেষকৈ বঙাইগাঁৱৰ যিসকল অগপ কৰ্মী আছে বা দলীয় যিসকল কৰ্মী আছে তেওঁলোকে তাত আশা কৰি আছিল যে হয়তো ফণী ভূষণ চৌধুৰী যিহেতু সাংসদ হিচাপে বৰপেটাৰ পৰা তেওঁ জয়ী হ'ল বঙাইগাঁৱৰ যিটো ছিট সেই যিহেতু আসনখন খালী হ'ল তাত হয়তো বেলেগ এজন তেওঁৰ পিছত ফণী ভূষণ চৌধুৰীৰ পিছত হয়তো দলৰ আন এজন কোনোবা তেনেকুৱা উপযুক্ত ব্যক্তিয়ে সেই আসনখন পাব যিহেতু উপ নিৰ্বাচন হ'ব বঙাইগাঁৱত আৰু সেই কথা দলীয়ৰ যিসকল কৰ্মী আছে অগপৰ তেওঁলোকে ভাবিছিলে যে তেনেকুৱা কোনোবা এজন প্ৰাৰ্থীক হয়তো দলে প্ৰক্ষেপ কৰিব যে বঙাইগাঁৱৰ ছিটখনত যোনে প্ৰতিদ্বন্দ্বিতা কৰিব উপ নিৰ্বাচনত কিন্তু কথাটো তেনেকুৱা নহ'ল কথাটো এনেকুৱা হ'ল যে চৰ্চা চলি আছিলে ফণী ভূষণ চৌধুৰীৰ পিছত বঙাইগাঁৱত
তেওঁৰ পত্নী দীপ্তিময়ী চৌধুৰীকে দলে তাত প্ৰাৰ্থিত্ব প্ৰদান কৰিব সেই কথাটো তেতিয়াৰ পৰাই চৰ্চা হৈ আছিল কাৰণ আপোনালোকৰ হয়তো মনত আছে যে যেতিয়া ফণীভূষণ চৌধুৰীক দলে সেই লোকসভাৰ নিৰ্বাচনত অৱতীৰ্ণ হ'বৰ বাবে তেওঁক জনাইছিলে বা তেওঁক আনুষ্ঠানিকভাৱে কোৱা হৈছিল সেইখিনি সময়ত তেওঁ কিন্তু বহু দুখ প্ৰকাশ কৰিছিল তেওঁ কৈছিল যে তেওঁ সদায় বিধায়ক হৈ থাকিব বিচাৰে তেওঁ বঙাইগাঁওবাসীৰ মাজতেই থাকিব বিচাৰে কাৰণ বঙাইগাঁৱৰ লোকসকলে তেওঁক যথেষ্ট ভাল পায় আৰু সেইবাবে তেওঁ সেইসকলৰ মাজতেই থাকিব বিচাৰে বিধায়ক হৈয়ে তেওঁ থাকিব বিচাৰে তেওঁ দুখ প্ৰকাশ কৰিছিল কিন্তু তাৰপিছত এনেকুৱা কি কথা হ'ল যে তেওঁ দলৰ যিটো সিদ্ধান্তক তেওঁ মূৰ পাতি লৈ তেওঁ সাংসদ হিচাপে বৰপেটাৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিলে আৰু তেওঁ জয়ীও হ'ল হয়তো তেতিয়াই হয়তো তেওঁক দলৰ ফালৰ পৰা কোৱা হৈছিলে যে আপোনাৰ এই যিটো আসন যিখন খালী হ'ব সেয়া আনক দিয়া নহ'ব সেয়া আপোনাৰ পত্নীকে দিয়া হ'ব হয়তো কথাটো তেতিয়াৰ পৰাই হয়তো চৰ্চা চলিছিলে আৰু যাৰ বাবে তেওঁ হাঁহিমুখে সেই আসনখন এৰি তেওঁ বৰপেটাৰ পৰা সাংসদ হিচাপে তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিছিল লোকসভা নিৰ্বাচনত গতিকে কথাটো তেনেকুৱা হ'ব পাৰে আৰু সেই কথাটোৱে দীৰ্ঘদিন ধৰি চৰ্চা হৈ আছিলে যে দীপ্তিময়ী চৌধুৰীক দিয়া হ'বনে নাই বা নে তাত দলে আন মুখক প্ৰাধান্য দিব কেনেকুৱা কোনোবা উপযুক্ত ব্যক্তিক প্ৰাধান্য দিব সেই বিষয়টো তাত চৰ্চা চলি আছিলে কিন্তু সকলো চৰ্চা সকলো বিতৰ্ক সকলো বিবাদ দলৰ মাজত থকা দলীয় কৰ্মীৰ মাজত থকা সকলো বিবাদ দলীয় কৰ্মীৰ মাজত থকা ক্ষোভ অসন্তুষ্টি সকলো উৰ পেলাই অগপৰ কেন্দ্ৰীয় কমিটিয়ে যিটো সিদ্ধান্ত ল'লে সেই সিদ্ধান্তৰ দলীয় যিসকল কৰ্মী আছে অগপৰ বিশেষকৈ বঙাইগাঁৱৰ বা কেন্দ্ৰীয় কমিটিৰো হয়তো তেনেকুৱা দুই এক থাকিব পাৰে কোনোবা কিন্তু বিশেষকৈ বঙাইগাঁৱৰ যি অগপৰ দলীয় যিসকল কৰ্মী আছে তেওঁলোকৰ মাজত কিন্তু যিটো বিবাদ বা খুব অসন্তুষ্টি থাকি গ'ল কাৰণ কেন্দ্ৰীয় কমিটিয়ে দীপ্তিময়ী চৌধুৰীক অৰ্থাৎ সাংসদ ফণীভূষণ চৌধুৰীৰ পত্নীকেই বঙাইগাঁৱত তেওঁলোকে প্ৰাৰ্থিত্ব প্ৰদান কৰিলে উপনিৰ্বাচনৰ বাবে যিটো যিখন আসনত বঙাইগাঁৱৰ অগপৰ দলে কিন্তু বেলেগ এখন মুখ বিচাৰিছিলে কিন্তু সেই কথা তেওঁলোকৰ নৰজিল আৰু তাৰপিছতেই দেখা গ'ল যে দীপ্তিময়ী চৌধুৰীক দিয়াৰ পিছতে এই অগপ দলৰ মাজত থকা যিটো উক মুকনি এই যিটো বিবাদ এই যিটো খুব অসন্তুষ্টি সেয়া বাঢ়ি গ'ল আৰু বেছি বাঢ়ি গ'ল আৰু তাৰ বাবে সেই বিবাদ সেই খুব অসন্তুষ্টিৰ বাবেই হয়তো ফণীভূষণ চৌধুৰীয়ে এই গুৰুত্বপূৰ্ণ সিদ্ধান্তটো গ্ৰহণ কৰিলে যে তেওঁ আৰু নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা নকৰে কিন্তু সেই কথাটোৱে বাৰু সত্যনে কি কয় ফণীভূষণ চৌধুৰীয়ে আমি তেওঁৰ মুখৰ পৰা নিজেই শুনি লওঁ আহক মোৰ লক্ষ্য হৈছে ৰাজ্যসেৱা কৰাটো তেওঁ মই ঘৰত বহি ইলেকশ্যনখিনি জিকিলোঁ মই ঘৰত বহি ৰাজ্যক সেৱা কৰিব মই নোৱাৰিম গতিকে ৰাজ্যক সেৱা কৰিবলৈ ৰাইজৰ কাষত থিয় হ'ব লাগিব ৰাইজৰ সমস্যা ৰাইজৰ অভাৱ অভিযোগবিলাকৰ বুজ ল'ব লাগিব তাৰপিছতহে মই সেৱা আগবঢ়াব পাৰিম কিন্তু ঘৰত বহি মই তাৰমানে ৰাইজৰ যি সমস্যা ৰাইজৰ যি অভাৱ ৰাইজৰ যি অসুবিধা সেই অসুবিধা কেতিয়াও হৃদয়ংগম কৰিব নোৱাৰিম মই সেইকাৰণে মই ভাবিছোঁ যে 29ৰ নিৰ্বাচনলৈকে মই আজিৰ দিনটোত যিটো যি ঘূৰা ফুৰা কৰি আছোঁ বা আজিৰ দিনটোত যি দলৰ কাম কাজ কৰিছোঁ 29ৰলৈকে মই এনেধৰণে ঘূৰা ফুৰা কৰিম বুলি মোৰ সন্দেহ হৈছে আৰু সেইকাৰণে মই কৈছোঁ যে 29ৰ নিৰ্বাচনত মই আৰু সেয়া আছিলে সাংসদ ফণীভূষণ চৌধুৰীৰ বক্তব্য তেওঁ ইতিমধ্যে সেই কথা আনুষ্ঠানিকভাৱে আজি কৈছে ঘোষণা কৰিছে যে তেওঁ দলীয় তেওঁ এই যি নিৰ্বাচনী ৰাজনীতি সেই নিৰ্বাচনী ৰাজনীতিৰ পৰা তেওঁ অৱসৰ গ্ৰহণ কৰিছে আৰু নিৰ্বাচনত তেওঁ প্ৰতিদ্বন্দ্বিতা নকৰে হয়তো বঙাইগাঁৱৰ একাংশ অগপৰ দলীয় কৰ্মী নেতাকৰ্মীৰ মাজত যিটো ক্ষোভৰ এটা উকমুকনি হৈছে সেয়া হয়তো তেওঁ সেই ক্ষোভৰ উকমুকনিৰ বাবেই বা যিটো বিবাদ এটা হৈছে সেই তাৰ বাবেই হয়তো তেওঁ এই সিদ্ধান্ত যিহেতু গ্ৰহণ কৰিছে যে তেওঁ আৰু অৱসৰ ঘোষণা কৰিছে আনুষ্ঠানিকভাৱে তেওঁ এই কথা আজিৰ দিনটোত সেই কথা তেওঁ ঘোষণা কৰিছে যে আৰু নিৰ্বাচনী ৰাজনীতিত তেওঁ বিদায় লৈছে নিৰ্বাচনী ৰাজনীতিৰ পৰা তেওঁ অৱসৰ গ্ৰহণ কৰিছে গতিকে এইটোৱে হৈছে মূল কথা এইটোৱে হৈছে প্ৰধান কথা যে তেওঁ এগৰাকী বিধায়ক বঙাইগাঁও সমষ্টিৰ পৰা 1985 চনৰ পৰা একেৰাহে জয়ী হৈ অহা ফণীভূষণ চৌধুৰী তেওঁৰ যিটো জনপ্ৰিয়তা ইতিমধ্যে সমষ্টিত সেয়া সকলোৱে দেখিছে বা দলেও জানে যে তেওঁৰ জনপ্ৰিয়তা কেনেকুৱা
গতিকে তেওঁৰ সেই জনপ্ৰিয়তা বাবে হয়তো এনেকুৱা নহয় যে তাত সকলোৱে তেওঁলোকৰ বিৰোধিতা কৰিছে, বহুখিনি লোকে তেওঁলোকক সমৰ্থন কৰিছে, যাৰ বাবে তেওঁৰ পত্নী দীপ্তিময়ী চৌধুৰীক তাত দলে টিকট দিছে, কাৰণ তেওঁলোকে জানে যে সেই চৌধুৰী পৰিয়ালৰ যিটো এটা প্ৰভুত্ব বঙাইগাঁৱত আছে, সেই সমষ্টিত আছে, সেইবাবেই দীপ্তিময়ী চৌধুৰীয়ে হয়তো সেই তেওঁৰ স্বামীৰ দৰে সেই অগপয় সেই আসনখনত জয়ী হ'ব সেই কথাটো দলেও তেওঁলোকেও হয়তো জানে, আৰু যাৰ বাবে দলে এই সিদ্ধান্ত গ্ৰহণ কৰি এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰি দীপ্তিময়ী চৌধুৰীক তাত টিকট প্ৰদান কৰিছে বা প্ৰাৰ্থিত্ব তেওঁলোকে দিছে। গতিকে এই কথাটোতে অসন্তুষ্ট হোৱা সেই একাংশ যিসকল দলীয় নেতাকৰ্মী আছে অগপৰ বা তেওঁলোকৰ ক্ষোভৰ বাবে তেওঁলোকৰ অসন্তুষ্টিৰ বাবেই সাংসদ ফণীভূষণ চৌধুৰীয়ে তেওঁ এই গুৰুত্বপূৰ্ণ সিদ্ধান্তটো গ্ৰহণ কৰিলে যে আজিৰ দিনটোত তেওঁ এই কথা সংবাদ মাধ্যমৰ আগতো তেওঁ আনুষ্ঠানিকভাৱে ইতিমধ্যে কৈছে যে তেওঁ নিৰ্বাচনী ৰাজনীতিৰ পৰা তেওঁ অৱসৰ লৈছে, তেওঁ আৰু নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা নকৰে।